ফ্ৰেণ্ডছ, মই আজি এটা ৰেচিপি দেখাই আছোঁ ৰ'ব। এয়া অকণমান মাংস ল'লোঁ। মাংসখিনি মই এতিয়া মিক্সিত দি কেনে কিমা বনাই ল'ম। ইমান এটা গুড়া নকৰোঁ, অলপ কম কৰি কেনে গুড়া কৰিম। এয়া এইখিনি আগতে মই গুড়া কৰি দেখাই দিছোঁ। এয়া বাকী গোটেইখিনি এনেকুৱাকৈ মই মিক্সিত দি লৈছোঁ। বেছি গুড়া নকৰোঁ দেই। গোটেইখিনি এনেকুৱা গুড়া কৰি ল'লোঁ মই। তাৰপিছত ইয়াতে অকণমান পানী দিছোঁ কুকাৰত, অকণমান নিমখ দি কেনে এইখিনি অকণমান সিজাই ল'ম। এতিয়া অকণমান জাষ্ট ইয়াতে হালধি দিছোঁ, বেছি দিয়া নাই। এটা চিটি মাৰি ল'ম এতিয়া, তাৰপিছত দেখাই আছোঁ ৰ'ব। এয়া মই এটা চিটি মাৰিব দিলোঁ। এতিয়া এইপিনে আদা, নহৰু, মটৰ, গাজৰখিনিও এনেকুৱা ৰুকি ল'ব লাগিব। এইখিনিও অকণমান গুড়া কৰি ল'ব লাগিব। ইমান গুড়া নকৰোঁ, বেছি মিহি নকৰোঁ। পিঁয়াজ দিছোঁ ইয়াতে, কেঁচা জলকীয়া, আদা, নহৰু, ইয়াতে অকণমান গাজৰো দিছোঁ। ইয়াতে অকণমান গুড়া কৰি ল'ম। লগতে এইখিনি মই অকণমান ৰুকি লৈছোঁ। এয়া এটা চিটি মাৰিলে ইয়াতে অকণমান কেৰাহীখন পাতি অকণমান মিঠাতেল দিছোঁ, সৰিয়হৰ তেল। কেইটামান দিছোঁ ইয়াতে গোটা জিৰা, তাৰপিছত দিলোঁ পিঁয়াজ পাত অলপ বেছি কৰি দিছোঁ, ভাল লাগিব। এইখিনি ভাল কৰি ভুনি ল'ব লাগিব। তাৰপিছত ইয়াতে দিলোঁ নিমখ, ইয়াতে এতিয়া দিম মই এয়া মটৰ, কেঁচা মটৰ যে চাফা কৰি লৈছিলোঁ এইকেইটা। মটৰ অকণমান বেছিকৈ দিছোঁ মই। তাৰপিছত ইয়াতে দিলোঁ মাংসখিনি। এইখিনিও ভাল কৰি ভুনি ল'ব লাগিব। তাৰপিছত এয়া যে মই অকণমান হাফ গুড়া কৰি লৈ থৈছিলোঁ, যে গুড়া কৰিছিলোঁ দেখাইছিলোঁ, সেইখিনি গোটেইখিনি পিঁয়াজ, আদা, নহৰু গোটেইখিনি দিলোঁ। লগতে গাজৰখিনিও দিলোঁ। ইয়াতে দিছোঁ এতিয়া মই জিৰা, ধনিয়া, জালুকৰ পেষ্ট, পটাত পিচি লোৱা। এইখিনি ভাল কৰি এতিয়া ভুনি ল'ব লাগিব, ধুনীয়াকৈ ভুনিব লাগিব। লাষ্টত অকণমান আকৌ মই হালধি লগতে জালুকৰ গুড়ি দিছোঁ। অকণমান জালুকৰ গুড়িটো বেছি হ'লে ভাল লাগে খাই, জ্বলাটো আহে আৰু। তাৰপিছত ইয়াতে দিলোঁ মই এই যে মাংসখিনি বইল কৰা পানীটো আছিল, ইয়াতে দি দিলোঁ। এতিয়া আৰু ভাল কৰি ভুনিব লাগিব, অকণমান জাষ্ট ঢাকনি মাৰিব লাগিব এতিয়া। এয়া শেষত দিলোঁ মই লং, ইলাচি, ডালচেনি, লগতে অকণমান মিট মছলা। ধুনীয়াকৈ ভুনি ল'লোঁ, ভুনি লোৱা হৈ গ'ল। এতিয়া মই ঢাকি দিলোঁ অকণমান।
এয়া ৰেডি হৈ গ'ল, প্ৰায় হৈয়ে গ'ল, আৰু অকণমান টাইম ৰাখিম মই পানীটো শুকাবৰ কাৰণে। তাৰপিছত এইখিনি মানে যেনেকুৱা মন যায়, পৰঠাৰ লগতো বনাব পাৰি, পৰঠাৰ ভিতৰত দিব পাৰি, এনে খালেও খাব পাৰি, পৰঠা দি কেনে যাৰ যেনেকুৱা মন যায় তেনেকুৱাই খাব পাৰি। মই পৰঠাৰে বনালোঁ, লাষ্টত অকণমান ধনিয়া পাত দিলোঁ, ৰেডি হৈয়ে যাব। ফ্ৰেণ্ডছ, ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু অলপ ধনিয়া পাত দিলোঁ, বেছি কৰি দিলোঁ। ভিডিঅ'টো কেনেকুৱা লাগিছে, ক'ৰ পৰা চাই আছে কমেণ্ট এটা কৰি জনাবচোন গাইজ। কমেণ্ট কৰিলে ভাল লাগে। দেখিবলৈ কেনেকুৱা হৈছে কমেণ্টত জনাব। মোৰ হ'লে বহুত ভাল লাগিছে, বহুত ধুনীয়া গোন্ধ ওলাই আছে। এয়া গাইজ, ভিডিঅ'টো মই বেছি লং নকৰিলোঁ, মই পৰঠাৰ ভিতৰত এয়া দি কেনে বনালোঁ। খাবলৈ বহুত টেষ্টি হৈছে। ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট এটা কৰিব। আজিলৈ ভিডিঅ'টো ইমানে। থেংক ইউ ফ্ৰেণ্ডছ, বাই বাই।